সংযুক্ত আমিৰ শ্বাহিদ ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। ফ্ৰান্স ভ্ৰমণ সামৰি পেৰিছৰ পৰা উৰামৰা মোদীয়ে অৱতৰণ কৰে আবুধাবিত। এদিনীয়া ভ্ৰমণসূচীৰে আবুধাবিত উপস্থিত হোৱা ভাৰতৰ প্ৰধানমন্ত্ৰীগৰাকীক বৰ্ণাঢ্য আদৰণি জনোৱা হয় আবুধাবিত থকা ৰাষ্ট্ৰপতি ভৱন ছৰ-অল-ৱতনলৈ। ৰাষ্ট্ৰপতি শ্বেখ মহম্মদ বিন জায়েদে আলিংগনেৰে জনালে উষ্ম আদৰণি। ইপিনে নিশাৰ ভাগত সংযুক্ত আৰব আমিৰ ৰাষ্ট্ৰখনে ভাৰতৰ প্ৰধানমন্ত্ৰীগৰাকীক আদৰে অনন্য ধৰণে। ডুবাইৰ বিশ্বখ্যাত বুৰ্জ খালিফাত উজ্বলি উঠিল ভাৰতৰ ত্ৰিৰংগা, উজ্বলি উঠিল ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ প্ৰতিচ্ছবি। বুৰ্জ খালিফাত প্ৰতিফলন ঘটিল ৱেলকাম অনাৰেবল প্ৰাইম মিনিষ্টাৰ নৰেন্দ্ৰ মোদী। বিশ্ববাসীয়ে দেখিলে সংযুক্ত আৰব আমিৰ শ্বাহিয়ে ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক জনোৱা উষ্ম আদৰণিৰ দৃশ্য। এইখন আমিৰি ৰাষ্ট্ৰৰ জনবসতিৰ 30% প্ৰৱাসী ভাৰতীয়। 2021 চনৰ তথ্য অনুসৰি আমিৰি ৰাষ্ট্ৰখনত আছে 35 লাখ প্ৰৱাসী ভাৰতীয়। প্ৰধানমন্ত্ৰী মোদীয়ে UAEৰ ৰাষ্ট্ৰপতি শ্বেখ মহম্মদ বিন জায়েদৰ সৈতে মিলিত হয় এখন গুৰুত্বপূৰ্ণ বৈঠকত। এই দ্বিপাক্ষিক বৈঠকতেই পৰ্যালোচনা কৰা হয় দুই দেশৰ মাজত স্বাক্ষৰিত বাণিজ্যিক চুক্তিয়ে। বাণিজ্য, বিনিয়োগ শক্তি, খাদ্য সুৰক্ষা, বিজ্ঞান আৰু প্ৰযুক্তি, শিক্ষা, প্ৰতিৰক্ষাৰ ক্ষেত্ৰত দ্বিপাক্ষিক চুক্তিৰে বান্ধ খাই আছে দুয়োখন দেশ। UAEৰ COP28ৰ অধ্যক্ষৰ বাবে ভাৰতে পূৰ্ণ সমৰ্থন জনাব বুলি মনোনীত অধ্যক্ষ চুলতান অল জাবিৰক আবুধাবিত সাক্ষাৎ কৰি আশ্বাস দিয়ে ভাৰতৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে। শনিবাৰে দুপৰীয়া আহাৰ গ্ৰহণ কৰি বিয়লি দিল্লীলৈ ৰাওনা হয় প্ৰধানমন্ত্ৰী মোদী। নিউজ ডেস্ক, নিউজ18, অসম নৰ্থ ইষ্ট।